কবিতাৰ শিৰোনাম গাঁৱৰে ডেকা মই গাঁৱলীয়া। ৰচনা হেমন্ত দাস। গাঁৱৰে ডেকা মই গাঁৱলীয়া, নোপোৱা মনেত কিম্বা টাইটানিকৰ গোন্ধ, পাবা মাথো বোকা বোকা পৰিশ্ৰমৰ গোন্ধাৰে শৰীৰ আৱৰা। গাঁৱৰ ডেকা মই গাঁৱলীয়া, লাই পালেং খৰিচা পানী টেঙা ঢেকীয়া মোৰ উদৰৰ লগৰীয়া। চোতাল আপোন মোৰ হওঁ মই ঢুলীয়া, নামঘৰ আপোন মোৰ হওঁ মই খুলীয়া, নাটৰ ভাৱৰীয়া। সঁচা মৰম সঁচা প্ৰেম নাই কোনো অহং ভেম, যদি চোৱা দেখা পাবা চহা হৃদয় মোৰ সোণালী সূতাৰে মেৰিওৱা। গাঁৱৰ ডেকা মই গাঁৱলীয়া, গীতাও পঢ়িছোঁ ভাগৱতো পঢ়িছোঁ, দেখিছোঁ বিদ্যালয়ৰ চৌহদ। যি কম সঁচা কম, সঁচা বিনে মিছা নকম, লিখিত বাণীবোৰ আজিও আছে মোৰ মনত। গাঁৱৰ ডেকা মই গাঁৱলীয়া, হ'ব পাৰোঁ ধেমেলীয়া, কদাপি নহওঁ কিন্তু অহোবলীয়া। হ'ব পাৰে মোৰ চুলি কম, সদায় সত্য কথা কি ক'ম, দিয়া যদি শুদ্ধ মন নদী হৈ তোমাৰ হিয়ালৈ বম। গাঁৱৰ ডেকা মই গাঁৱলীয়া, মন মোৰ সম্প্ৰীতিৰ এনাজৰী গহাৰ। মৰম দিলে মৰম দিম, চেনেহ দিলে চেনেহ দিম, খুলি ক'বা খুলি ক'ম, গাঁৱলীয়া ডেকা মই চিধাকৈয়ে ক'ম। খিতাও ফুলে কি যে বায়ু